Good evening everyone. মই সদায় গুড মর্নিং বুলি স্টার্ট কৰো কিন্তু আজি মই ব্লগটো স্টার্ট কৰিছো গুড ইভিনিং অৰ পৰা কাৰণ মই আপোনালোকক এটা ধুমকেতু দেখাম আৰু সেই ধুমকেতুটো আপোনালোকে অকল ইভিনিং আৰু ৰাতিয়ে দেখাব আৰু এই ধুমকেতুৰ নাম হৈছে নিউৱাইজ এই ধুমকেতুটো 105 মিলিয়ন কিলোমিটাৰ দূৰত আছে আমাৰ পৃথিৱীৰ পৰা আৰু ইয়াৰ অৰবিট হৈছে 6,900 ইয়াৰ্ছ এই ধুমকেতুটো সন্ধিয়া নৰ্থ ৱেষ্ট স্কাইত দেখা যাব আৰু নৰ্থ ৱেষ্ট স্কাইত আপুনি দেখা যাব যদি আপোনাৰ ক্লিয়াৰ থাকে ৱেডাৰটো ক্লিয়াৰ থাকে কাৰণ আমাৰ ইয়াত এতিয়া মনচুন চলি আছে চ' বৰষুণৰ টাইম বেছি চ' বহুত বৰষুণ মই আজি 13 জুলাইৰ পৰা এই ধুমকেতুৰ কাৰণে মই বিচাৰি আছোঁ এভৰিডে আহোঁ মোৰ কণ্ডিশ্যন কি হয় এভৰিডে হাই স্কাই আপোনালোকে এটা টাইমলৈ চাই লওক তাতে আপোনালোকে গম পাব এভৰিডে আহোঁ আৰু মই কেনেকৈ গুচি গৈছোঁ নৰ্থ ইষ্ট স্কাইত ওলাই আছে আপোনালোকে ধুমকেতুটোক আমাৰ অসমীয়াত মানুহে নেজাল তৰা বুলি কয় ইংৰাজীত কমেট বুলি কয় এই কমেটটো আমি আৰু কিছুদিন আৰু এসপ্তাহমানলৈ দেখা যাব আমি প্ৰথম অৱস্থাত ইয়াক দেখা গৈছিলে মৰ্ণিং আৰ্লি মৰ্ণিং স্কাইত দেখা গৈছিল কিন্তু তেতিয়াও মই উঠিলোঁ 3 বজাত উঠিলোঁ ৰাতি দেন পোৱা নাই তাৰপিছত লাষ্টৰ ফালে গম পালোঁ যে এইটো আপোনাৰ সন্ধিয়া ওলোৱা হয় চ' সন্ধিয়া প্ৰায় 7:00 পৰা 8 এতিয়া 8:39 দেখা পোৱা যায় যদি আপোনাৰ স্কাইখন ক্লিয়াৰ থাকে সেইদিনাখন মই আহিলোঁ তাৰপিছত প্ৰথম দিনা অলপ সৰুকৈ দেখা পালোঁ তাৰপিছত নেক্সট মই অলপ ভালকৈ পাইছোঁ আজি চ' আপোনালোকক দেখাম চাই জনাব কেনেকুৱা লাগিছে